বিয়লিৰ খবৰলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি অসম সাহিত্য সভাৰ পাঠশালাৰ অধিৱেশনত অগ্নিকাণ্ড মূল প্ৰৱেশ দ্বাৰৰ সন্মুখতে ব্যৱসায়িক প্ৰতিষ্ঠানত লাগি জুই অগ্নিকাণ্ডৰ বাবে বন্ধ কৰি দিয়া হৈছে প্ৰৱেশ দ্বাৰৰ পথ অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিছে এই পৰ্যন্তলৈ পোহৰলৈ অহা নাই অগ্নিকাণ্ডৰ কাৰণ আজি যেহেতু দ্বিতীয়টো দিন তাৰ মাজতে প্ৰৱেশ দ্বাৰতে জুই লাগে অগ্নি নিৰ্বাপনে ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰিছে এই পৰ্যন্ত কিন্তু পোহৰলৈ অহা নাই অগ্নিকাণ্ডৰ কাৰণ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে সাহিত্য সভাৰ অধিৱেশনত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে অসম সাহিত্য সভাৰ পাঠশালাৰ অধিৱেশনত এই অগ্নিকাণ্ড এখন ব্যৱসায়িক প্ৰতিষ্ঠানত জুই লাগে আৰু জুই লগাৰ ফলত সেই স্থানত কিছু হোৱা দুৱাৰো সৃষ্টি হয় অৱশ্যে পৰৱৰ্তী সময়ত তাৎক্ষণিকভাৱে তাত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে কিন্তু ইয়াৰ আঁৰৰ কাৰণ এতিয়ালৈকে পোহৰলৈ নাই অহা যে কি কাৰণ হয়তো শ্বৰ্ট চাৰ্কিটো হ'ব পাৰে বা অন্য কাৰণো হ'ব পাৰে সেই কাৰণ পোহৰলৈ নাই অহা জুই বৰ এটা বেছি বিয়পিবলৈ নাপালে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপিত হৈছে দোকানখন মানে ইয়াতে লোৱা আছিল ইয়াতে মাংসৰ দোকান আছিল মানে ওপৰৰ পৰা ফিৰিং উঠি কিবা পৰিছিল খেৰি ঘৰ যিহেতু ওপৰৰ পৰা পৰি তাৰ হেৰি হৈ আছিল তাৰপিছত সেই লিক হৈ কিনে সেইটো পৰি কিনে সেনেকৈ লাগি গ'ল নমিতা ৰয় কৈলাশ আছে আমাৰ সৈতে সংযুক্ত হয় আৰু কি কাৰণত আচলতে অগ্নিকাণ্ড সংঘটিত হ'ল স্পষ্ট নহয় কৈলাশ কিন্তু ফিৰিঙতি আহি তেনেধৰণে জুই লগা বুলিয়ে জানিবলৈ পোৱা গৈছে কিন্তু আমি সবিশেষ জানিম আপোনাৰ পৰা নিশ্চিতভাৱে পৰিচয় আজি অসম সাহিত্য সভাৰ যি অধিৱেশনৰ দ্বিতীয়টো দিন আছিল আৰু দ্বিতীয়টো দিনৰ কিছু মুহূৰ্ত পূৰ্বে আচলতে ক্ষেত্ৰৰ যি প্ৰৱেশ দ্বাৰৰ সন্মুখৰ ভাগত থকা এখন ব্যৱসায়িক প্ৰতিষ্ঠানত হঠাতে জুই লাগে আৰু জুই লগাৰ ফলত এক খোৱা দোৱাময় পৰিৱেশৰ সৃষ্টি হয় কাৰণ যিখিনি সময়ত ইয়াত অগ্নিকাণ্ডৰ ঘটনাটো সংঘটিত হৈছিল সেই সময়খিনিত আচলতে যথেষ্ট সংখ্যক ইয়ালৈ অহা আচলতে যি সাহিত্য অনুৰাগী ব্যক্তিসকল আহিছিল আৰু সেইকাৰণে আচলতে এক খোৱা দোৱা পৰিৱেশৰ সৃষ্টি হৈছিল আৰু কিন্তু ততাতৈয়াকৈ আচলতে ক'ব লাগিব যে ততাতৈয়াকৈ অগ্নি নিৰ্বাপক বাহিনীৰ লোকসকলে উপস্থিত হৈ আচলতে যি তিনিখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰায় কিন্তু বৰ্তমান সময়ছোৱাত জুই নিয়ন্ত্ৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু আমি সহযোগী পৰিৱেশটো দেখুৱাব আৰু যাক লৈ আচলতে অসম সাহিত্য সভাৰ যি ইয়ালৈ অহা প্ৰতিগৰাকী লোকৰ মাজতে খোৱা দোৱা পৰিৱেশত এই যি জুই আচলতে জুই নিয়ন্ত্ৰণ কৰা হৈছে উল্লেখ কৰিব বিচাৰিছোঁ যে যিখিনি সময়ত আচলতে জুই এই অগ্নিকাণ্ডৰ ঘটনা সপ্তাহে ক্ষেত্ৰলৈ সোমোৱাই পথটো গোটেই বন্ধ কৰি দিয়া হৈছিল কিন্তু বৰ্তমান সময়ছোৱাত প্ৰতিগৰাকী লোক আহিব পৰাকৈ মুকলি কৰি দিয়া হৈছে যি জুই নিয়ন্ত্ৰণ হোৱাৰ লগে লগে আৰু এক প্ৰকাৰ কথা ক'ব লাগিব যে এই যি ব্যৱসায়িক প্ৰতিষ্ঠানখনত জুই লগাৰ ফলত যদিও খোৱা দোৱা পৰিৱেশৰ সৃষ্টি হৈছিল সমান্তৰালভাৱে যি ইয়াৰ কাষত থকা কেইবাখনো আচলতে দোকান যদি সহযোগী দেখাই কেইবাখনো দোকান ইয়াৰ আমি দেখুৱাইছো এইখন হোটেল তাৰে কাষতে এখন কাপোৰৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছিল কিন্তু এইসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান সৌভাগ্যক্ৰমে ৰক্ষা পৰে আৰু কোনো ধৰণৰ আচলতে এই দোকানখনৰ পৰা কোনো জুই বিয়পাবলৈ আচলতে বিয়পোৱা নাই আৰু হঠাতে যিটো ততাতৈয়াকৈ যিটো অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহিছে তিনিখনকৈ গাড়ীয়ে জুই নিয়ন্ত্ৰণ কৰিছে আৰু বৰ্তমানলৈকে স্পষ্ট হোৱা নাই আচলতে এই জুইৰ কিহৰ কাৰণে সংঘটিত হৈছে যদিও আমাক যিগৰাকী আচলতে মহিলা আচলতে স্বত্বাধিকাৰীগৰাকীয়ে জনোৱা অনুসৰি ফিৰিঙতিৰ পৰা হোৱা বুলি কৈছে কিন্তু বৰ্তমানলৈকে স্পষ্ট নহয় কিহৰ কাৰণে এই অগ্নিকাণ্ডৰ ঘটনা ধন্যবাদ কৈলাশ এতিয়ালৈকে স্পষ্ট নহয় কিহৰ কাৰণে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল বাৰ লাখ টকালৈ আয়কৰ ৰেহাই দিয়া হৈছে আজি যিহেতু 2025-26 বৰ্ষৰ বিত্তীয় বাজেট দাখিল কৰা হ'ল আৰু তাত বিশেষভাৱে কেইটামান গুৰুত্বপূৰ্ণ দিশ আছিল আৰু সেয়া হৈছে যে 12 লাখ টকালৈকে আয়কৰ ৰেহাই দিয়া হৈছে এই ঘোষণা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ মধ্যবিত্ত কৰদাতালৈ বৃহৎ সকাহ বছৰি আয় 12.75 লাখ টকালৈ দিব নালাগে এতিয়া কৰ 12 লাখ টকা যদি বছৰি আয় তেতিয়াহ'লে আপুনি আৰু টেক্স দিব নালাগে আয়কৰ দিব নালাগে বৃহৎ ৰেহাই বৃহৎ ঘোষণা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ আজি বাজেট দাখিলৰ সময়ছোৱাত যিকেইটা ঘোষণা কৰিছিল তাৰ ভিতৰত অন্যতম ঘোষণা We have periodically reduced the tax burden. Right after 2014, the nil tax slab was raised to 2.5 lakhs of rupees, which was further raised to 5 lakh rupees in 2019 and to 7 lakh rupees in 2023. This is reflective of our government's trust on the middle class taxpayers. I am now happy to announce that there will be no income tax payable up to income of 12 lakh rupees.
So, average income of 1 lakh per month, other than the special rate income such as capital gains, under the new regime. This limit will be 12.75 lakh for salaried taxpayers due to the standard deduction of 75,000. নামৰূপৰ সাৰ কাৰখানালৈ ভাল খবৰ বৃদ্ধি হ'ব নামৰূপৰ সাৰ কাৰখানাৰ উৎপাদন ক্ষমতা 12.7 লাখ মেট্ৰিক টন সাৰ উৎপাদনৰ ক্ষমতা বৃদ্ধিৰ লক্ষ্য নামৰূপ সাৰ কাৰখানাত ইউৰিয়াক লৈ বিশেষ প্ৰকল্প বৃদ্ধি হ'ব নামৰূপৰ সাৰ কাৰখানাৰ উৎপাদন ক্ষমতা Atmanirbharta in urea production. Our government had reopened 3 dormant urea plants in the eastern region. To further augment urea supply, a plant with annual capacity of 12.7 lakh metric tons will be set up at Namrup in Assam. আৰু কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সংবাদ মেলামি আগবঢ়াম পোনপটীয়া সম্প্ৰচাৰ But one thing which I certainly would like to highlight is responding to the voice of the people, which is what Prime Minister Modi is known for in his administration. It's a very responsive government. And as a result, the income tax simplification, which I announced in July, is already completed in its works, and we shall bring the bill in the next week. So the income tax simplification, about which in July budget I have gone in detail to say, the work is completed within 6 months is what I said. Within 6 months we've brought the bill. It will be coming into the parliament next week. So if we are talking of reform, inclusive of taxation, the work is done. This budget also speaks about rationalization in customs. Tariffs are being brought down, tariffs are being simplified, and also the basket which consisted of so many different tariffs for so many different commodities are now reduced. 8 were taken off earlier, 8 has been taken off now. So whatever remains now, 7 I think remains, and that is all about India's tariff picture. So the usual narrative which goes on, saying is India being too heavy on tariffs? No, you find that we've drastically reduced and also simplified. So this budget has so many things for all of us to talk about. The more important thing about agriculture, which performed very well during COVID and which has contributed to India's food security, the proposals which are mentioned in this budget actually talk about everything to do with beach to bazaar, literally from the stage of seeds, hybrid seeds, climate resilient seeds, seeds which can give greater output, seeds which are going to be high yielding, all this together to the final point of India becoming the world's food basket. That's the definition I put in when I was talking about Vikasit Bharat. So we are making sure that India's agriculture gets the support across the board, whether it is on seeds, whether it is for skilling the farmers, whether it is rural prosperity, whether it is going to have agriculture and allied industries being set up in rural areas, and whether it is going to be farmers getting better and more loan with interest subvention, not just farmers, fishermen, and also dairy, meaning animal husbandry. So the picture for rural development and the picture for supporting agriculture is across the board, and that has been narrated. The second thing which I would want to highlight is the continued emphasis that we are giving since vote on account budget, July budget, and now on the MSMEs. Whether it is giving them sovereign guaranteed loan, whether it is support during COVID, whether the definition being changed now for better, more inclusive growth in MSMEs, access to bank credit. So MSMEs have also been given greater emphasis. Together with this, I'd like to highlight the point that energy security has had greater attention in this budget. We've highlighted in July budget how even pump storage will have greater attention. Solar and wind and renewable energy has also been taking consistently good importance in our budgets. This time we are talking about the small modular reactors. I've also announced that there shall be 2 amendments, one to the Atomic Energy Act and the other one for the civil liability. All of this is going to help us attain
energy security. Insurance sector's FDI limits have been enhanced. That is another important announcement. I'll end my opening statement with two things. There is no reduction in the public spending on capital expenditure. Let's put that up front. We continue to place emphasis on the multiplier effect that capital expenditure done by government has shown, has sustained us. We continue on that. And with all this, our fiscal prudence has aligned itself to the glide path that we announced in 2020-21. So we've kept ourselves in alignment. Fiscal prudence has been maintained. And the next year, coming years, estimate is also being given. Well under 4.5 is what we had said earlier. We are also projecting the same. So this is just as an opening statement. There's a lot more to say, but as you all ask questions, so shall we answer. Thank you. Thank you, ma'am. 225. Mike, please. আৰু বাজেটত সাৰ কাৰখানাক লৈ বিত্তমন্ত্ৰীয়ে কৰা ঘোষণাৰ পিছতে নামৰূপত উৎসৱ মুখৰ পৰিৱেশ 2006 চনতে আধাৰশিলা স্থাপন হোৱা সাৰ কাৰখানাৰ চতুৰ্থ গোটটো দীৰ্ঘদিন ধৰি স্থবিৰ হোৱাৰ পাছত কেন্দ্ৰীয় বিত্তমন্ত্ৰীৰ ঘোষণাৰ পিছতে কঢ়ি আহিছে আশাৰ বতৰা বাজেটত ঘোষণা অনুসৰি নামৰূপ সাৰ কাৰখানাৰ উৎপাদনৰ ক্ষমতা 12.7 লাখ মেট্ৰিক টন বৃদ্ধি কৰাৰ লক্ষ্য বাজেটত কেন্দ্ৰীয় মন্ত্ৰীৰ ঘোষণাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইউনিয়ন ফাৰ্টিলাইজাৰ শ্ৰমিক ইউনিয়ন ফাৰ্টিলাইজাৰ ওয়াৰ্কাৰ্ছ ইউনিয়ন আৰু ফাৰ্টিলাইজাৰ ইণ্ডিপেণ্ডেণ্ট ইউনিয়নৰ লগতে আসুৱে উৎপল চলিহাৰ প্ৰতিবেদন আগবঢ়াম এক ইতিবাচক বাৰ্তা কঢ়িয়াই আনিছে নামৰূপ সাৰ কাৰখানাৰ বাবে আৰু নামৰূপ সাৰ কাৰখানাতে এতিয়া যি নামৰূপ সাৰ কাৰখানাৰ যি চতুৰ্থ গোট নিৰ্মাণৰ বাবে দীৰ্ঘদিন ধৰি ইয়াৰ যি শ্ৰমিকসকল আছিলে স্থানীয় যিখন দল সংগঠন আছিলে তীব্ৰ আন্দোলন তেওঁলোকে সৃষ্টি কৰি আহিছিল কিন্তু এটা কথা ক'ব লাগিব 2006 চনতে তেতিয়াৰ সাৰ মন্ত্ৰী ৰামবিলাস পাছোৱানে নামৰূপত উপস্থিত হৈ নামৰূপ সাৰ কাৰখানাৰ যি চতুৰ্থ গোটটো নিৰ্মাণ কৰিবৰ কাৰণে তেওঁলোকে ঘোষণা কৰিছিল কিন্তু সময় সকলো ফটুকাখনত পৰিণত হৈছিল শেহতীয়াকৈ নৰেন্দ্ৰ মোদী যি কেন্দ্ৰীয় চৰকাৰ তাৰপিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তৎপৰতাত শেহতীয়াকৈ দেখিবলৈ পাইছো নামৰূপ সাৰ কাৰখানালৈ এক ইতিবাচক বাৰ্তা কঢ়িয়াই আনিছে যাৰ জৰিয়তে নামৰূপ সাৰ কাৰখানা যদি স্থাপিত হয় চতুৰ্থ গোট স্থাপিত হোৱাৰ লগে লগে দৈনিক যি 12.7 মেট্ৰিক টন ইউৰিয়া তেওঁলোকে উৎপাদন কৰিব পাৰিব মূলত বৰ্তমান উপস্থিত আছে শ্ৰমিক ইউনিয়নৰ বিষয়সকল আছে কি ক'ব ইমান দিন আন্দোলন কৰি আছিল আপোনালোকে তীব্ৰ আন্দোলন আজি আপোনালোকে ভাল ফল এটা পাইছে খুব ভাল খবৰ যে নামৰূপৰ যি সাৰ কাৰখানা এই সাৰ কাৰখানা যি চতুৰ্থ গোটৰ বিষয়টো আছিলে তাতে আমাৰ বাজেটত আজি সন্নিৱিষ্ট হ'ল আমি বহু দিনৰ পৰাই এইটো কথাই আমি সদায় প্ৰত্যেক বছৰৰ বাজেটত আমি এটা কথাই চাওঁ যে আমাৰ নামৰূপ সাৰ কাৰখানাৰ বিষয় কিবা আহিব নেকি কিন্তু তেনেধৰণৰ আমি খবৰ পোৱা নাছিলোঁ কিন্তু এইবাৰ যি আজি বাজেট প্লেচ কৰা হ'ল এই বাজেটত আমাৰ বিষয়টো তাতে স্থান পালে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাৰত চৰকাৰৰ সন্মানীয় আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ইয়াৰ পাছতে আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানী ইয়াৰ পাছতে আমাৰ ফাৰ্টিলাইজাৰ আমাৰ যি বিভাগৰ দায়িত্বত আছে জে.পি. নাড্ডা ডাঙৰীয়া আমি যোৱা মাহত আমাৰ ডিচেম্বৰ মাহত আমি তেখেতক সাক্ষাৎ কৰি আহিছিলোঁ আৰু তেখেতে প্ৰতিশ্ৰুতি দিছিলে যে আমাৰ বিষয়টো নামৰূপ সাৰ কাৰখানাৰ বিষয়টো তেখেতসকলে এইটো কাৰ্যকৰী কৰিব আৰু ইয়াৰ নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট ইয়াতে স্থাপন কৰিব গতিকে এই কথাবিলাক আগবাঢ়ি গ'ল আৰু আমাৰ আজি এই বাজেটত এই বিষয়টো স্থান পালে মোৰ লগত নামৰূপ ছাত্ৰ সন্থাৰ বিষয়ববীয়া আছে মই পোনে তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ দীৰ্ঘদিনীয়া এক আন্দোলন তাৰপিছত আজি এক সিদ্ধান্ত কেবিনেটে যে নামৰূপত চতুৰ্থ গোটটো হ'ব কি ক'ব হয় আচলতে নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাৰ নামৰূপৰ দল সংগঠনে আমাৰ এটা দীৰ্ঘদিনীয়া দাবী 2006 চনতে যিটো আধাৰশিলা স্থাপন কৰিছিল নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট এই সাৰ কাৰখানাৰ চতুৰ্থ গোট আচলতে আজি 18টা বছৰে আচলতে হৈ নুঠিল গতিকে এই কথা আজি এতিয়া যিহেতু কেন্দ্ৰীয় কেবিনেটত নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোটক লৈ যিহেতু বিত্ত প্ৰতিবেদন দাখিল হৈছে গতিকে আমি চৰকাৰখনক আদৰণীয় এই এটা পদক্ষেপটোক আদৰণীয় হিচাপে আমি গ্ৰহণ কৰিছোঁ কিন্তু কথাটো হ'ল যে 2015 চনৰ মে' মাহতো এই সাৰ কাৰখানাৰ চতুৰ্থ গোটৰ কাৰণে আচলতে সেই সময়ত থকা চৰকাৰখনে আচলতে ঘোষণা কৰিছিল যে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপন হ'ব কিন্তু আমি বিচাৰিছোঁ যে চতুৰ্থ গোট ইয়াত আহি স্থাপন হওক চতুৰ্থ গোট উৎপাদনমুখী হওক কিন্তু মাত্ৰ কাগজে কলমে আচলতে যাতে সীমাবদ্ধ হৈ নাথাকক গতিকে নামৰূপ তথা উত্তৰ পূৰ্বাঞ্চলৰ যিহেতু একমাত্ৰ সাৰ উদ্যোগ এই সাৰ উদ্যোগটো জীয়াই ৰখাৰ ক্ষেত্ৰত আচলতে যিকোনো চৰকাৰে নহওক কিয় এই চৰকাৰখন যোনেই চৰকাৰ নাথাকক কিয় চৰকাৰখনে আচলতে এটা উৎপাদনমুখী এটা পৰিৱেশ গঢ়ি তুলিবৰ কাৰণে আমি আহ্বান জনাইছোঁ হয় এটা কথা ক'ব লাগিব মোৰ লগত আৰু এগৰাকী শ্ৰমিক ইউনিয়ন আছে তেওঁলোকে
দীৰ্ঘদিন ধৰি তেওঁলোকে যি চতুৰ্থ গোট স্থাপনৰ দাবী তেওঁলোকে দিল্লীলৈ তেওঁলোকে গৈছিলে বিভিন্ন তেওঁলোকে মন্ত্ৰী বিধায়কক তেওঁলোকে লগ কৰিছিলে মই পোনে পোনে গৈছোঁ তেওঁলোকৰ ওচৰত আপোনালোকে বহুবাৰ দিল্লীলৈ গৈছে বহুতবাৰ আপোনালোকে আলোচনা কৰিছে বহুতবাৰ আপোনালোকে কেন্দ্ৰীয় সহামন্ত্ৰীক আপোনালোকে সাক্ষাৎ কৰিছে তাৰপিছত আজি ইতিবাচক বাৰ্তা আজি নামৰূপ শাখাখনলৈ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে কি ক'ব প্ৰথমতে মই কেন্দ্ৰীয় চৰকাৰৰ যি বিত্তমন্ত্ৰী আছে তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ কেলৈ সুদীৰ্ঘ বহুদিনীয়া যিটো আমাৰ দাবী আছিল যে নামৰূপ পোৰ্ট অতিশীঘ্ৰে স্থাপন কৰক তেখেতে আজি ঘোষণা কৰিছে তো আমি অত্যন্ত সুখী তাৰ লগতে আমাৰ অসম চৰকাৰৰ যিহেতু 40% যিটো কথা আছিল যে 40% তেখেতে অসম চৰকাৰে যিটো লোৱাৰ কথা যিটো ঘোষণা কৰিছে তো তাৰ ক্ষেত্ৰত আমি অসম চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰোপৰি আমাৰ সাংসদ মহোদয় আছে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেতেও 2006 চনৰ পৰা আমাৰ নামৰূপৰ লগত জড়িত গতিকে তেখেতকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ স্থানীয় যি বিধায়ক আছে আমাৰ তৰংগ গগৈদেৱ তেখেতকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ কেলৈ তেখেতেও মানে নেৰানেপেৰা প্ৰচেষ্টাৰ ফলত আজি নামৰূপ পৰ্টৰ যিটো নামৰূপ পৰ্ট যিটো স্থাপনৰ কথা ঘোষণা কৰিছে গতিকে সকলোবিলাককে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ কেন্দ্ৰীয় বাজেটক আদৰণি জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মধ্যবিত্তক অজস্ৰ সকাহ দিছে কেন্দ্ৰীয় বাজেটে 12 লাখলৈ আয়কৰ ৰেহাই বৃহৎ পদক্ষেপ প্ৰধানমন্ত্ৰী আৰু বিত্তমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰী কেন্দ্ৰীয় বাজেটে আমাৰ অসমবাসীৰ বহুদিনীয়া আকাংক্ষা পূৰণ কৰিলে ডিব্ৰুগড়ক দ্বিতীয় ৰাজধানীৰ কথা আমি ঘোষণা কৰিছিলোঁ এতিয়া ডিব্ৰুগড়ৰ নামৰূপত প্ৰায় 14,000-15,000 কোটি টকাৰে সাৰ কাৰখানা নিৰ্মাণ হ'ব ৰাজ্য চৰকাৰে তাৰ 40% পুঁজি ব্যয় কৰিব কেন্দ্ৰীয় চৰকাৰে 60% পুঁজি ব্যয় কৰিব সেমি কণ্ডাক্টৰৰ পিছত ফাৰ্টিলাইজাৰ এডভান্টেজ আসাম 2.0 প্ৰাক মুহূৰ্তত আমি সম্ভাৱনাৰ নতুন দুৱাৰ এখন মুকলি কৰিব পাৰিছোঁ আয়কৰৰ সীমা 12 লাখ টকালৈ বৃদ্ধি কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মধ্যবিত্ত ৰাইজক লৈ এক অজস্ৰ সকাহ কঢ়িয়াই আনিলে মই প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু বিত্তমন্ত্ৰী ডাঙৰীয়াক এই যি মধ্যবিত্ত ৰাইজক সকাহ দিলে তাৰ বাবে তেখেতসকলক মই কৃতজ্ঞতা জনাইছোঁ কেন্দ্ৰীয় বাজেটত কৃষকক সবলীকৰণৰ লক্ষ্য বিকশিত ভাৰতৰ লক্ষ্যই আমাক বাট দেখুৱাই নিছে কৃষি উৎপাদন বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে পৰৱৰ্তী 5 বছৰ আমাৰ বাবে গুৰুত্বপূৰ্ণ সুযোগ এশখন কম উৎপাদনশীল জিলাক লক্ষ্য কৰি লোৱা হৈছে বিহাৰত মাখানা বোৰ্ড গঠন কৰা হ'ব বিহাৰক লৈ বাজেটত বিশেষ উল্লেখ আছে কৃষিৰ আত্মনিৰ্ভৰতাক বাজেটত গুৰুত্ব দিয়া হৈছে কৃষক যুৱক মহিলাৰ বাবে বাজেটত ভাল খবৰ আছে কৃষি ক্ষেত্ৰ বিকাশৰ প্ৰথম ইঞ্জিন Prime Minister Dhan Dhanya Krishi Yojana, developing agri-districts program. Motivated by the success of the aspirational district program, our government will undertake a Prime Minister Dhan Dhanya Krishi Yojana in partnership with states. Through the convergence of existing schemes and specialized measures, the program will cover 100 districts with low productivity, moderate crop intensity, and below average credit parameters. It aims to 1. Enhance agricultural productivity, 2. Adopt crop diversification and sustainable agricultural practices, 3. Augment post-harvest storage at the panchayat and block level, 4. Improve irrigation facilities, and 5. Facilitate availability of long-term and short-term credit. This program is likely to help 1.7 crore farmers. Building rural prosperity and resilience. A comprehensive multi-sectoral rural prosperity and resilience program will be launched in partnership with the states. This will address underemployment in agriculture through skilling, investment, technology, and invigorating the rural economy. The goal is to generate ample opportunities in rural areas so that migration is an option but not a necessity. The program will focus on rural women, young farmers, rural youth, marginal and small farmers, and landless families. The details are in Annexure A. Our government will now launch a 6-year mission for Atmanirbharta in pulses, with a special focus on Tuar, Urad and Masoor. Details are in Annexure B.
Central agencies such as NAFED and NCCF will be ready to procure these 3 pulses as much as offered during the next 4 years from farmers who register with these agencies and enter into agreements. Comprehensive program for vegetables and fruits. It is encouraging that our people are increasingly becoming aware of their nutritional needs. It is a sign of a society becoming healthier. With rising income levels, the consumption of vegetables, fruits, and Shri Anna is increasing significantly. A comprehensive program to promote production, efficient supplies, processing, and remunerative prices for farmers will be launched in partnership with the states. Appropriate institutional mechanisms for implementation and participation of farmer producer organizations and cooperatives will be set up. বাজেটৰ 5.7 কোটি MSME লৈ বিশেষ নজৰ দেশৰ 7.5 কোটি লোক জড়িত হৈ আছে MSME দেশৰ উৎপাদনৰ 36% উৎপাদন MSME চৰকাৰৰ বিনিয়োগ 2.5 গুণ বৃদ্ধিৰ লক্ষ্য MSME বাবে 5 কোটিৰ পৰা 10 কোটি লৈ বৃদ্ধি ঋণ MSMEs as the second engine. Now I move to MSMEs as the second engine, which encompasses manufacturing and services with a focus on MSMEs numbering 5.7 crores. Currently, over 1 crore registered MSMEs, employing 7.5 crore people and generating 36% of our manufacturing, have come together to position India as a global manufacturing hub. With their quality products, these MSMEs are responsible for 45% of our exports. To help them achieve higher efficiencies of scale, technological upgradation, and better access to capital, the investment and turnover limits for classification of all MSMEs will be enhanced to 2.5 and 2 times respectively. This will give them the confidence to grow and generate employment for our youth. The details are given in Annexure D. To improve access to credit, the credit guarantee cover will be enhanced. First, for micro and small enterprises from 5 crore to 10 crore rupees, leading to additional credit of 1.5 lakh crores in the next 5 years. 36টা জীৱনদায়িনী ঔষধৰ আমদানি শুল্ক প্ৰত্যাহাৰ অন্য 6টা জীৱনদায়িনী ঔষধতো আমদানি শুল্ক হ্ৰাস পাব কৰ্কট ৰোগৰ ঔষধৰ দাম হ্ৰাস পাব জীৱনদায়িনী ঔষধৰ দাম হ্ৰাস পাব মুঠ 42 বিধ ঔষধৰ দাম Expansion of medical education. Our government has added almost 1.1 lakh undergraduate and postgraduate medical education seats in 10 years, an increase of 130%. In the next year, 10,000 additional seats will be added in medical colleges and hospitals towards the goal of adding 75,000 seats in the next 5 years.